যোৱাকালি হাতীগাঁও থানাত এটা কেছ ৰিপৰ্ট হৈছে। ছোৱালী এজনী আহি কমপ্লেইন কৰিলে যে পৰহি দিনা তেওঁলোকৰ ছোৱালীজনী কলিগ তিনিজনে তেওঁলোকৰ লগত মানে তাইক ৰেপ কৰিছে বুলি কৈছে। তো ইমিডিয়েট পুলিচ একশ্যনত আহি পেলাই তিনিজনক পিক আপ কৰিলে, যাৰ কথা কোৱা হৈছিলে। তাৰপিছত তদন্ত কৰা হ'ল, তদন্ত কৰি গম পোৱা গ'ল যে ঘটনাটো হৈছে। আৰু পৰহি ছোৱালীজনী আচলতে সেইটো কোম্পানীত আজি তিনিদিন না চাৰিদিন হৈছিল চাকৰি কৰা। দুপৰীয়া ভাত খাবলৈ যাওঁ বুলি কয়, তেতিয়া তেওঁলোকে ক'লে যে আমাৰ ঘৰ কোৱাৰ্টাৰতে ভাত খাব পাৰিবা, ভাড়াঘৰ এটাত। তেতিয়া তাতে গ'ল, তাত কিন্তু ভাত নাই বুলি কয়, তাতে তেওঁলোকে মানে সেই ঘটনাটো ঘটিত হৈছে। তো লগে লগে তেওঁলোকক ধৰি অনা হৈছে, কেছ এটা ৰেজিষ্টাৰ কৰা হৈছে আৰু আইনী ব্যৱস্থা মতে তেওঁলোকক আজি কোৰ্টলৈ প্ৰেৰণ কৰা হৈছে। স্বত্বাধিকাৰী যিজন আছিলে তেওঁকো এইটো কেছত এৰেষ্ট কৰা হৈছে। কিয়? তেওঁ পৰহি গম পাইছিল কথাটো, গম পায়ো তেখেতে পুলিচক ইনফৰ্ম কৰা নাই। গতিকে সেইটো এংগেল আছে এটা, যে তেওঁৰ ইনভলভমেণ্ট কিমান আছে, এইখিনি তদন্তক্ৰমে ওলাব। এইটো হাতীগাঁওতে হৈছে, চাৰিজনক গ্ৰেপ্তাৰ কৰা হৈছে। যোৱাকালি আমি দুপৰীয়া সময়ত এটা খবৰ পাওঁ, আমাক কমপ্লেইনেণ্ট যিগৰাকী লেডি, যিগৰাকী ভিক্টিম, তেওঁ নিজে আহি আমাৰ থানাত জনায় যে পৰহি দিনা তেওঁৰ লগত এটা দলবদ্ধ ধৰ্ষণৰ ঘটনা সংঘটিত হৈছে। আৰু আমাক তেনেকৈ জনোৱাৰ লগে লগে আমি যিকেইজন ব্যক্তিৰ নাম তেখেতে কৈছিলে ঘটনা ব্যৱহাৰ দিছিলে, সেইমতে আমি ল'ৰাকেইজনক গৈ পেলাই তিনিজন চাৰিজন ব্যক্তিক আমি এপ্ৰিহেণ্ড কৰোঁ আৰু থানালৈ লৈ আহোঁ আৰু সোধপোছ কৰোঁ তেওঁলোকক। তাৰপিছত ঘটনাটোৰ আমি সবিশেষ যেতিয়া আমি বিচাৰ কৰোঁ, আমি তদন্ত কৰোঁ, গম পাওঁ যে যিগৰাকী লেডি কমপ্লেইনেণ্ট, তেখেত যোৱা 18 তাৰিখে এম মানস্ট্ৰীম নামৰ .com নামৰ কোম্পানীটোত জইন কৰিছিলে। আৰু জইন কৰাৰ ঠিক কেইদিনমানৰ পিছতে ঘটনাটো সংঘটিত হ'ল। দুপৰীয়া সময়ত তেখেতে ভোক লগাৰ কাৰণে ভাত খাব যাব বিচাৰিছিল কোনোবা হোটেলত, আৰু তেতিয়া সেই একেটা কোম্পানীতে চাকৰি কৰা আন তিনিজন ব্যক্তিয়ে একেলগে ভাত খাবলৈ যাওঁ বুলি ক'লে। আৰু হাতীগাঁও নীলকমল পথত থকা তেওঁলোকৰ যিটো ভাড়াঘৰ আছে, ভাড়াঘৰত ভাত খোৱাৰ পূৰ্বে তেওঁলোক ভাড়াঘৰৰ ৰুম পাহোঁগে বুলি কৈ ব্যক্তি মহিলাগৰাকীক লৈ যায় আৰু তেওঁলোকে তাতে তেওঁক দলবদ্ধ ধৰ্ষণ কৰে। টোটেল কেইজন? আমি চাৰিজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছোঁ। এজন হৈছে ৰফিক আলী, এজন আশ্ৰাফুল আমিন, মুকুল ইছলাম আৰু নয়ামুদ্দিন আলী। এই চাৰিজন ব্যক্তিক আমি এই সংক্ৰান্তত এৰেষ্ট কৰিছোঁ। ৰফিক আলী কোন ছাৰ? ৰফিক আলী কোম্পানীটোৰ মালিক হয়। ছোৱালীজনীৰ লগত কেনেকৈ চিনাকি হৈছিল? ছোৱালীজনীয়ে যিটো ষ্টেটমেণ্ট দিছে, সেই ষ্টেটমেণ্ট অনুসৰি তেওঁ ছোৱালীগৰাকীয়ে আগতে কোনোবা পাৰ্লাৰত কাম কৰিছিলে আৰু সেই পাৰ্লাৰতে সেই ৰফিক আলীৰ লগত চিনাকি হৈছিলে। আৰু ৰফিক আলী কৈছিলে তেখেতে যদি কাম দিব পাৰে তো কাম কৰিবলৈ তেওঁ ইচ্ছুক হ'ল। যুৱতীগৰাকী এইটো প্ৰতিষ্ঠানতে কৰ্মৰত আছিলে? যোৱা 18 তাৰিখে তেখেতে জইন কৰিছিলে, 18 এপ্ৰিলত।